এটা সোসাইটি বা আপোনাৰ এটা এনজিও ট্রাস্ট এইবিলাক কেনেকৈ গঠন করা হয়, এইবিলাক গঠন কৰিবলৈ হলে কি কি লাগে, কিমান মেম্বাৰ লাগে, বা এটা এনজিও নাগৰি ভিডিও কমপ্লিট সাপোজ দি চ্যানেলত নতুন আহিছে চ্যানেলটো সাবস্ক্রাইব কৰিব, বেল বটনটো টিপি দিব। চাওক, এনজিও মানে হৈছে আপোনাৰ নন গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন, যিটো গভৰ্ণমেণ্টৰ কণ্ট্ৰলত নাথাকে, কিছু মানুহৰ হাতত থাকে, কিছু মানুহৰ কণ্ট্ৰলত থাকে। এনজিওৰ স্পেচিয়াল কোনো ৰেজিষ্ট্ৰেশ্যন নাই। এনজিও বুলিলে আপুনি বহুতকেইটা কথা আপুনি বুজিব পাৰে। এটা হৈছে আপোনাৰ সোসাইটিও এনজিও হ'ব পাৰে, ট্ৰাষ্টো এনজিও হ'ব পাৰে, কিবা সমিতিও এনজিও হ'ব পাৰে, ফাউণ্ডেশ্যনো কিবা এনজিও হ'ব পাৰে, গতিকে সংস্থা এটা সেইটো এনজিও হ'ব পাৰে। এনজিওটো দুই ধৰণে গঠন কৰা হয়, দুটা এক্টত গঠন কৰা হয়। এটা হৈছে আপোনাৰ সোসাইটি এক্ট মতে গঠন কৰা হয়, সোসাইটি এক্ট 1860 মতে এনজিও এটা গঠন কৰা হয়। আৰু এটা এনজিও হৈছে গঠন কৰা হয়, সেইটো ইণ্ডিয়ান ট্ৰাষ্ট এক্ট 1882 মতে গঠন কৰা হয়। এতিয়া এই এনজিওটো যে দুটা এক্টত আপুনি গঠন কৰিব পাৰে, এই দুটা এক্টত যেতিয়া আপুনি গঠন কৰে তেতিয়াহ'লে কি পাৰ্থক্য আহে দুটাৰ মাজত? যেনেকুৱা এটা ছ'চাইটি, ধৰক আপুনি ছ'চাইটি এক্টত যদি ৰেজিষ্ট্ৰেশ্যন কৰে সেইটো ছ'চাইটি হৈ যাব, আপোনাৰ এনজিওটো যদি আপুনি ট্ৰাষ্ট এক্টত ৰেজিষ্ট্ৰেশ্যন কৰে সেইটো ট্ৰাষ্ট হৈ যাব। এতিয়া মূল কথা এটা হ'ল যে ছ'চাইটি আৰু ট্ৰাষ্টৰ মাজত কি পাৰ্থক্য? পাৰ্থক্য বহুতখিনি আছে। যেনেকুৱা আপোনাৰ এনজিও গঠন কৰিবলৈ হ'লে মিনিমাম 7জন মানুহ লাগিব, মিনিমাম 7জন মানুহ লাগিব। সেই 7জন মানুহ এটা পৰিয়ালৰ হ'লে নহ'ব, ইভেন কি সেই প্ৰাইম যিখন 7জন সদস্য, সেই সদস্য বেলেগ বেলেগ পৰিয়ালৰ হ'ব লাগিব। ব্লাড ৰিলেশ্যনৰ মানুহ আপুনি এনজিঅ'ৰ সদস্য কৰি ৰাখিব নোৱাৰে, মিনিমাম 7জন মানুহ লাগিব। আৰু আপোনাৰ যিটো এনজিঅ'ৰ টোটেল যিটো আপোনাৰ কণ্ট্ৰলিং কেপাচিটি, যেনেকুৱা ধৰক এনজিঅ'ৰ নামত আপুনি এটা স্কুল কলেজ বিদ্যালয় খুলিলে, তাৰ কণ্ট্ৰলিং যিটো কেপাচিটি এইটো গোটেই সেই 7জনৰ হাতত থাকিব। 7জনে এই এনজিঅ'টোৰ মালিক, কিবা ডিচিশ্যন ল'বলৈ হ'লে এই 7জন মানুহে ল'ব। গতিকে 7জন মানুহ লাগিব, গোটেইকেইটাৰ আইডেণ্টিটি লাগিব, ডকুমেণ্ট লাগিব, ফটো লাগিব, এখন ড্ৰাফ্ট বনাব লাগিব এনজিঅ'ৰ, এখন মিটিং দেখাব লাগিব, তাৰপিছত অনলাইনত 2000 টকা চালান কাটি আপুনি আপুনি অনলাইনত এপ্লাই কৰিব লাগিব। এপ্লাইটো আপুনি কি মতে কৰিব লাগিব? ছ'চাইটি ৰেজিষ্ট্ৰেশ্যন এক্ট মতে কৰিব লাগিব। যিটো আপোনাৰ অনলাইনত নাম্বাৰ জেনেৰেট হ'ব, সেই নাম্বাৰটো লৈ আপুনি ছ'চাইটি ৰেজিষ্ট্ৰাৰ অফিচ গুৱাহাটীত যাব লাগিব। তাৰে পৰা নাম্বাৰটো আপুনি এপ্ৰুভ কৰি এনজিঅ' এটা বনাই ল'ব পাৰে। কিন্তু যদি আপুনি ট্ৰাষ্ট বনায়, ট্ৰাষ্ট বনাবলৈ হ'লে আপুনি আপোনাৰ জিলাৰ ভিতৰতে বনাব লাগে, অনলাইন কৰিব নালাগে। অফলাইনত আপোনাৰ জিলাত যিটো ৰেজিষ্ট্ৰাৰ অফিচ আছে, প্ৰত্যেক জিলাতে ৰেজিষ্ট্ৰাৰ অফিচ আছে, ৰেজিষ্ট্ৰাৰ অফিচত আপুনি ট্ৰাষ্ট এটা বনাই ল'ব পাৰে। ট্ৰাষ্ট আৰু এনজিঅ' কি পাৰ্থক্য আমি আলোচনা কৰি আছোঁ। ট্ৰাষ্ট আপুনি বনাবলৈ হ'লে 7জন মানুহৰ দৰকাৰ নাই, মাত্ৰ 2জন মানুহে আপুনি ট্ৰাষ্ট এটা বনাব পাৰে। এনজিঅ'ত 7জন মানুহ লাগে, 7জনৰ ওচৰত কণ্ট্ৰলিং পাৱাৰ থাকে, 7জনে মালিক থাকে। কিন্তু ট্ৰাষ্টত মাত্ৰ 2জন মানুহ হ'লেও ট্ৰাষ্ট এটা বনাব পাৰে, আৰু এজন এটা ফেমিলিৰ 2জন মানুহ মিলিও ট্ৰাষ্ট এটা বনাব পাৰে। ব্লাড ৰিলেশ্যনৰ মানুহে ট্ৰাষ্ট বনাব পাৰে। যিয়ে এজন প্ৰাইম মানুহ থাকে ট্ৰাষ্ট এটাত, এজন মেইন মানুহ থাকে, এজন মালিক থাকে, সিয়ে প্ৰস্তাৱনা কৰে, সিয়ে ট্ৰাষ্টটো ফৰ্মেশ্যন কৰে, তাৰ নামতে ট্ৰাষ্টখন চলে। সিয়ে তাক কোৱা হয়, আপুনি যিয়ে গঠন কৰে তাক কোৱা হয় ছেটলৰ বুলি কোৱা হয়। আৰু গঠন কৰি যাৰ ওপৰত দায়িত্বটো দিয়া হয়, এজন দুজন বহুত মানুহৰ ওপৰত সি দায়িত্ব দিব পাৰে, মই এটা ট্ৰাষ্ট গঠন কৰিম, মই ট্ৰাষ্টটোৰ মালিক, মই ছেটলাৰ, মই গঠন কৰি বহুত মানুহৰ ওচৰত দায়িত্ব দিব পাৰোঁ, পৰিচালনাৰ দায়িত্ব। ধৰক মই এটা স্কুল কলেজ চলাম, মোৰ নামতে মই ট্ৰাষ্ট এটা বনাই লৈছোঁ, বা স্কুলৰ নামতে বনাই লৈছোঁ, মই ইয়াৰ ছেটলাৰ, মই গঠন কৰি এটা স্কুলৰ ষ্টাফৰ ওচৰত বা বহুতকেইজন মানুহৰ ওচৰত কলেজটো স্কুলটো চলাবৰ কাৰণে দায়িত্ব এটা মই দি দিব পাৰিম। কিন্তু প্ৰাইম মানুহটো মই থাকিম, কিয়নো মই ছেটলৰ, মই যেতিয়া ইচ্ছা কৰোঁ সিহঁতক মই আপোনাৰ দায়িত্বৰ পৰা অব্যাহতি দিব পাৰিম, দায়িত্বৰ পৰা সিহঁতক আঁতৰাব পাৰিম, কাৰণ ছেটলৰ হিচাপে মই মেইন মানুহ। কিন্তু এনজিঅ'ত মই মেইন মানুহ নহয়, কাৰণ এনজিঅ'ত মিনিমাম 7জন মানুহ লাগে, আৰু 7জনে এই 7জনৰে সমান সমান অধিকাৰ থাকে এনজিঅ'ত। যিকোনো কণ্ট্ৰলিং কেপাচিটি, যিকোনো ডিচিশ্যন, যিকোনো পাৱাৰ এই 7জন মানুহৰ থাকে, সমান সমান থাকে। কিন্তু আপোনাৰ ট্ৰাষ্টত ছেটলৰৰ হাতত মেইন পাৱাৰটো থাকে। গতিকে এইটো এটা পাৰ্থক্য হৈ গ'ল আপোনাৰ, যে মাত্ৰ 2জন মানুহ লাগে। এইটো ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়াটো আপুনি অফলাইনত কৰিব পাৰে ট্ৰাষ্টৰ। ট্ৰাষ্টৰ ৰেজিষ্ট্ৰেশ্যন আপুনি জিলাৰ যিটো ৰেজিষ্ট্ৰাৰ অফিচ আছে তাতে যাই আপুনি কৰিব পাৰে। আৰু আপোনাৰ যিটো এনজিঅ' ৰেজিষ্ট্ৰেশ্যন, সেইটো আপুনি 3 বছৰৰ মূৰে মূৰে ৰিনিউ কৰি থাকিব লাগে। কিন্তু ট্ৰাষ্টত আপুনি এবাৰ ৰেজিষ্ট্ৰেশ্যন কৰিলে আপুনি ৰিনিউ কৰি থাকিব নালাগে। আৰু কিছুমান সৰু সৰু বেছিক ডিফাৰেঞ্চেছ আছে, মেইন ডিফাৰেঞ্চটো এইখিনিয়ে।
ট্রাস্ট আপনি বনাবলে হলে এটা বস্তু বেশি লাগে। এনজিওত কি বস্তু লাগে আকো কই দিয়েছো, আপনার হাতজন মানুষ লাগবে, গোটে কেটেজনের ডকুমেন্ট লাগিব, একটা অফিস দেখাব লাগিব, হয়তো এনজিওটোর নামত বা সোসাইটি, এনজিও মানে কি আমি সোসাইটি, সোসাইটিটোর নামত আপনি কি করিব লাগিব, এটা মাটি দেখাব লাগিব যত আপনার অফিস দেখাব লাগিব এটা, বা যদি আপনার মাটি নাই সোসাইটিটোর নামত আপনি এটা ভাড়াঘর দেখাব লাগিব, এইখিনি করে আপনি অ্যাপ্লাইটো করিব লাগিব। এই গোটেইখিনি আপনার ট্রাস্টতো লাগিব, ট্রাস্টতো লাগিব, ট্রাস্টতো আপনি ভাড়াঘর বা আপনার মাটি দেখাব লাগিব, ড্রাফট বনাব লাগিব, দুজন তিনজন যিকেজন মেম্বার আছে সেটলর ট্রাস্টি মিলি গোটেইকেইটা ডকুমেন্ট লাগিব, এটা বস্তু বেশি লাগিব ট্রাস্টত, সেইটো হয়েছে আপনার এটা ট্রাস্ট ডিড বনাব লাগিব। ধরক মই যদি ট্রাস্ট বনাই আছো এটা স্কুল কলেজ খুলিম বলে ভাবি, তেতিয়াহলে মই সেটলর, মই যার উপর দায়িত্বটা দিম সেই সেই মানুষবিলাকর লগত মই এটা ডিড বনাব লাগিব, রুলস এন্ড রেগুলেশন তাতে লিখা থাকিব, মই হেতক কেনেকে আঁতরাব পারিম, কেনেকে কার কি পাওয়ার থাকিব, কার কি দায়িত্ব থাকিব, আমার কি উদ্দেশ্য থাকিব, এই গোটেইখিনি তাতে ডিডত লিখা থাকিব। গতিকে আশা করো ভিডিওটা আপনার ভাল লাগিল, যদি ভাল লাগে লাইক করে দিব, ধন্যবাদ।